কোভিড সংক্রান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ 011-2397-8046 অথবা 1075 আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ 104 ফোন কৰিব পাৰিব। যে গৰুখুটি আসল যেটো সমস্যা, সমস্যাৰ পৰা যাতে চৰকাৰে সুযোগ ল'ব নোৱাৰে, চৰকাৰে কামত পলাব দিব নালাগে। আমি প্ৰতিনিধিসকলে এনেকুৱা কথা বতৰা ক'ব নালাগে যাৰ কাৰণে চৰকাৰে পলাবলৈ সুযোগ পায়। গতিকে এতিয়া গৰুখুটি হওক বা অন্য জেগা হওক, যিসকলক উচ্ছেদ কৰিছে সেইসকল ভাৰতীয়, এইসকল অসমীয়া, এইসকলৰ NRCত নাম আছে, ভোটাৰ লিষ্টত নাম আছে। ভূমিহীন মানুহক সংস্থাপিত কৰিম বুলি মুখ্যমন্ত্ৰী প্ৰতিশ্ৰুতি দিছিল। আমি তেখেতক আহ্বান জনাইছোঁ, তেখেতক লগ কৰিছোঁ, ৰাজ্যপালক লগ কৰিছোঁ। গতিকে তেখেতে তেখেতসকলৰ প্ৰতিশ্ৰুতি মৰ্মে এই ভূমিহীন মানুহ, লেণ্ডলেছ মানুহ, সেইসকলক যাতে সংস্থাপিত কৰে। ছবিঘাকৈ খেতি মাটি, এক বিঘা ঘৰ বনোৱা মাটি দিয়াৰ যিটো প্ৰতিশ্ৰুতি আছিল, সেইখিনি কাম যাতে আৰম্ভিত হয়। আৰু যি প্ৰায় 1000 ফেমিলিক উচ্ছেদ কৰি দিলে, নিজে মই সেই অঞ্চলত গৈছোঁ, এইসকলৰ মূৰৰ ওপৰত চালি নাই। এতিয়া বৰষুণ হৈ আছে, আপোনালোকে দেখিছে, ল'ৰা ছোৱালী বেমাৰ হৈ আছে। গতিকে চৰকাৰৰ এটা দায়িত্ব আছে, এই মানুহখিনিৰ আজি স্কুল নাই, সেই ল'ৰা ছোৱালীবিলাক য'ত আছিল তাত স্কুল আছিল তাত গুচি গৈছে, শিক্ষাৰ পৰা যাতে বঞ্চিত নহয়, স্বাস্থ্যসেৱাৰ পৰা যাতে বঞ্চিত নহয়, খাদ্য বস্ত্ৰ বাসস্থানৰ পৰা যাতে মানুহখিনি বঞ্চিত নহয়, চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এটা নিৰ্বাচিত চৰকাৰ, ইলেক্টেড চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এইখিনি যাতে চৰকাৰে পালন কৰে গৰুখুটিৰ এই উচ্ছেদিত মানুহৰ কাৰণে। যে গৰুখুটি আচল যিটো সমস্যা, সমস্যাৰ পৰা যাতে চৰকাৰে সুযোগ ল'ব নোৱাৰে, চৰকাৰে কামত পলাব দিব নালাগে। আমি প্ৰতিনিধিসকলে এনেকুৱা কথা বতৰা ক'ব নালাগে যাৰ কাৰণে চৰকাৰে পলাবলৈ সুযোগ পায়। গতিকে এতিয়া গৰুখুটি হওক বা অন্য জেগা হওক, যিসকলক উচ্ছেদ কৰিছে সেইসকল ভাৰতীয়, এইসকল অসমীয়া, এইসকলৰ NRCত নাম আছে, ভোটাৰ লিষ্টত নাম আছে। ভূমিহীন মানুহক সংস্থাপিত কৰিম বুলি মুখ্যমন্ত্ৰী প্ৰতিশ্ৰুতি দিছিল। আমি তেখেতক আহ্বান জনাইছোঁ, তেখেতক লগ কৰিছোঁ, ৰাজ্যপালক লগ কৰিছোঁ। গতিকে তেখেতে তেখেতসকলৰ প্ৰতিশ্ৰুতি মৰ্মে এই ভূমিহীন মানুহ, লেণ্ডলেছ মানুহ, সেইসকলক যাতে সংস্থাপিত কৰে। ছবিঘাকৈ খেতি মাটি, এক বিঘা ঘৰ বনোৱা মাটি দিয়াৰ যিটো প্ৰতিশ্ৰুতি আছিল, সেইখিনি কাম যাতে আৰম্ভিত হয়। আৰু যি প্ৰায় 1000 ফেমিলিক উচ্ছেদ কৰি দিলে, নিজে মই সেই অঞ্চলত গৈছোঁ, এইসকলৰ মূৰৰ ওপৰত চালি নাই। এতিয়া বৰষুণ হৈ আছে, আপোনালোকে দেখিছে, ল'ৰা ছোৱালী বেমাৰ হৈ আছে। গতিকে চৰকাৰৰ এটা দায়িত্ব আছে, এই মানুহখিনিৰ আজি স্কুল নাই, সেই ল'ৰা ছোৱালীবিলাক য'ত আছিল তাত স্কুল আছিল তাত গুচি গৈছে, শিক্ষাৰ পৰা যাতে বঞ্চিত নহয়, স্বাস্থ্যসেৱাৰ পৰা যাতে বঞ্চিত নহয়, খাদ্য বস্ত্ৰ বাসস্থানৰ পৰা যাতে মানুহখিনি বঞ্চিত নহয়, চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এটা নিৰ্বাচিত চৰকাৰ, ইলেক্টেড চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এইখিনি যাতে চৰকাৰে পালন কৰে গৰুখুটিৰ এই উচ্ছেদিত মানুহৰ কাৰণে। যে গৰুখুটি আচল যিটো সমস্যা, সমস্যাৰ পৰা যাতে চৰকাৰে সুযোগ ল'ব নোৱাৰে, চৰকাৰে কামত পলাব দিব নালাগে। আমি প্ৰতিনিধিসকলে এনেকুৱা কথা বতৰা ক'ব নালাগে যাৰ কাৰণে চৰকাৰে পলাবলৈ সুযোগ পায়। গতিকে এতিয়া গৰুখুটি হওক বা অন্য জেগা হওক, যিসকলক উচ্ছেদ কৰিছে সেইসকল ভাৰতীয়, এইসকল অসমীয়া, এইসকলৰ NRCত নাম আছে, ভোটাৰ লিষ্টত নাম আছে। ভূমিহীন মানুহক সংস্থাপিত কৰিম বুলি মুখ্যমন্ত্ৰী প্ৰতিশ্ৰুতি দিছিল। আমি তেখেতক আহ্বান জনাইছোঁ, তেখেতক লগ কৰিছোঁ, ৰাজ্যপালক লগ কৰিছোঁ। গতিকে তেখেতে তেখেতসকলৰ প্ৰতিশ্ৰুতি মৰ্মে এই ভূমিহীন মানুহ, লেণ্ডলেছ মানুহ, সেইসকলক যাতে সংস্থাপিত কৰে। ছবিঘাকৈ খেতি মাটি, এক বিঘা ঘৰ বনোৱা মাটি দিয়াৰ যিটো প্ৰতিশ্ৰুতি আছিল, সেইখিনি কাম যাতে আৰম্ভিত হয়। আৰু যি প্ৰায় 1000 ফেমিলিক উচ্ছেদ কৰি দিলে, নিজে মই সেই অঞ্চলত গৈছোঁ, এইসকলৰ মূৰৰ ওপৰত চালি নাই। এতিয়া বৰষুণ হৈ আছে, আপোনালোকে দেখিছে, ল'ৰা ছোৱালী বেমাৰ হৈ আছে। গতিকে চৰকাৰৰ এটা দায়িত্ব আছে, এই মানুহখিনিৰ আজি স্কুল নাই, সেই ল'ৰা ছোৱালীবিলাক য'ত আছিল তাত স্কুল আছিল তাত গুচি গৈছে, শিক্ষাৰ পৰা যাতে বঞ্চিত নহয়, স্বাস্থ্যসেৱাৰ পৰা যাতে বঞ্চিত নহয়, খাদ্য বস্ত্ৰ বাসস্থানৰ পৰা যাতে মানুহখিনি বঞ্চিত নহয়, চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এটা নিৰ্বাচিত চৰকাৰ, ইলেক্টেড চৰকাৰৰ যিটো প্ৰাইম ডিউটি, এইখিনি যাতে চৰকাৰে পালন কৰে গৰুখুটিৰ এই উচ্ছেদিত মানুহৰ কাৰণে। কৈছিলোঁ যে এটা কমিউনেল দলৰ সৈতে বিজেপিমুখী বিৰোধী দল, তেওঁলোকৰ লগত এলায়েন্স কৰাৰ কাৰণে কংগ্ৰেছে পৰাজয় হৈছিল। এই কথা মই হাইকমাণ্ডকো কৈছোঁ, এই কথা মই আগতেও বহুতবাৰ কৈছোঁ আৰু আজিও কৈছোঁ, যে AYDF-ৰ সৈতে যদি এলায়েন্স নহ'লেহেঁতেন, সেই সময়ত যদি লুইন গগৈ ডাঙৰীয়া, অখিল গগৈ ডাঙৰীয়াৰ লগত যদি আমি এটা সৌহাৰ্দ্যপূৰ্ণ সম্বন্ধ গঢ়িলোহেঁতেন, আজি অসমত কংগ্ৰেছৰ মুখ্যমন্ত্ৰী থাকিলেহেঁতেন। সেইটো মই নকওঁ, ব্যৰ্থতাটো কালেক্টিভলিয়ে হ'ব। ময়ো যেতিয়া সেই সময়ত দলৰ ভিতৰতে কৈছিলোঁ, ৰাজহুৱাকৈতো কোৱা নাছিলোঁ। আজি চবেই দেখিছে, আজি চবেই দেখিছে, আজি চবেই দেখিছে কোনে কৈছে শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী বুলি, কোনে কৈছে যে নিয়াৰ কি কয় নিয়াক দি পেলাই তদন্ত কৰিম, টেৰৰিষ্টৰ পৰা পইচা লয়, কোনে টিভিত বহি পেলাই কৈছে যে মই আমুকে মুখ্যমন্ত্ৰী পাছত মোৰ ব্যৱসায় ৰমৰমীয়া হৈ গ'ল, চবেই দেখি আছে। এতিয়া কাৰ সৈতে কংগ্ৰেছে এলায়েন্স কৰিছিলে, কাৰ কাৰ ভুল আছিলে, এইবিলাক কথাটো এতিয়া কোনো ব্যাখ্যা কৰিবলগীয়া দৰকাৰ নাই। আজি এতিয়া AYDF দলে আপোনালোকে চাই থাকক, প্ৰাৰ্থী কোন হ'ব, কোন নহ'ব, কোনে সিদ্ধান্ত ল'ব।
এতিয়া যেহেতু আমি তিনিটা দলের মধ্যে কথা বতরা চলি আছে গতি এটা আমি সমষ্টি কেন্দ্রিক কথাখিনি আজি শেষ কৈছো। ইয়ার পাছত আমি পরবর্তী সময় তেখেতও কৈছে যে স্টেপ বাই স্টেপ আমি বাকিখিনি কথা কৈছিলো যে এটা কমিউনাল দলসতি বিজেপি মুখী বিরোধী দল তেওঁলোকৰ লগত এলায়েন্স করার কারণে কংগ্রেসে পরাজয় হয়েছিল। এই কথা মই হাইকমান্ডকো কৈছো, এই কথা মই আগতেও বহুতবার কৈছো আর আজিও কৈছো যে এআইডিএফ সতি যদি এলায়েন্স নহলেহেতেন সেই সময়ত যদি লুইন গগৈ ডাঙরিয়া অখিল গগৈ ডাঙরিয়ার যদি আমি একটা সৌহার্দ্যপূর্ণ সম্বন্ধ গঢ়িলোহেতেন আজি অসমত কংগ্রেসের মুখ্যমন্ত্রী থাকিলে সেইটো মই নকম। ব্যর্থতাটো কালেকটিভলি হব, মইও যেতিয়া সেই সময় দলৰ ভিতরে কৈছিলো রাজুভাকেতো কোৱা নাছিল। আজি সবেই দেখিছে, আজি সবেই দেখিছে, আজি সবেই দেখিছে কোনে কৈছে শ্রেষ্ঠ মুখ্যমন্ত্রী বলে, কোনে কৈছে যে নিয়ার কি কয় নিয়াক দি পেলায় তদন্ত করিম টেরোরিস্টের পর পয়সা লয়, কোনে টিভিত বহি পেলায় কৈছে যে মই আমুকে মুখ্যমন্ত্রী পাছত মোৰ ব্যবসায় রমরমিয়া হয়ে গেল, সবেই দেখি আছে। এটা কার সতি কংগ্রেসে এলায়েন্স কৰিছিলে, কার কার ভুল আছিল, এইবিলাক কথা তো এটা কোনো ব্যাখ্যা কৰিবলগা দরকার নাই। আজি এতিয়া এআইডিএফ দলে আপনাদের চাই থাকুক প্রার্থী কোন হব কোন নহব কোনে সিদ্ধান্ত লব। এতিয়া যেহেতু আমি তিনটা দলের মধ্যে কথা বতরা চলি আছে গতি এতিয়া আমি সমষ্টি কেন্দ্রিক কথাখিনি আজি শেষ কৈছো। ইয়ার পাছত আমি পরবর্তী সময় তেখেতও কৈছে যে স্টেপ বাই স্টেপ আমি বাকিখিনি কথা কৈছিলো যে এটা কমিউনাল দলসতি বিজেপি মুখী বিরোধী দল তেওঁলোকৰ লগত এলায়েন্স করার কারণে কংগ্রেসে পরাজয় হয়েছিল। এই কথা মই হাইকমান্ডকো কৈছো, এই কথা মই আগতেও বহুতবার কৈছো আর আজিও কৈছো যে এআইডিএফ সতি যদি এলায়েন্স নহলেহেতেন সেই সময়ত যদি লুইন গগৈ ডাঙরিয়া অখিল গগৈ ডাঙরিয়ার যদি আমি একটা সৌহার্দ্যপূর্ণ সম্বন্ধ গঢ়িলোহেতেন আজি অসমত কংগ্রেসের মুখ্যমন্ত্রী থাকিলে সেইটো মই নকম। ব্যর্থতাটো কালেকটিভলি হব, মইও যেতিয়া সেই সময় দলৰ ভিতরে কৈছিলো রাজুভাকেতো কোৱা নাছিল। আজি সবেই দেখিছে, আজি সবেই দেখিছে, আজি সবেই দেখিছে কোনে কৈছে শ্রেষ্ঠ মুখ্যমন্ত্রী বলে, কোনে কৈছে যে নিয়ার কি কয় নিয়াক দি পেলায় তদন্ত করিম টেরোরিস্টের পর পয়সা লয়, কোনে টিভিত বহি পেলায় কৈছে যে মই আমুকে মুখ্যমন্ত্রী পাছত মোৰ ব্যবসায় রমরমিয়া হয়ে গেল, সবেই দেখি আছে। এটা কার সতি কংগ্রেসে এলায়েন্স কৰিছিলে, কার কার ভুল আছিল, এইবিলাক কথা তো এটা কোনো ব্যাখ্যা কৰিবলগা দরকার নাই। আজি এতিয়া এআইডিএফ দলে আপনাদের চাই থাকুক প্রার্থী কোন হব কোন নহব কোনে সিদ্ধান্ত লব। এতিয়া যেহেতু আমি তিনটা দলের মধ্যে কথা বতরা চলি আছে গতি এতিয়া আমি সমষ্টি কেন্দ্রিক কথাখিনি আজি শেষ কৈছো। ইয়ার পাছত আমি পরবর্তী সময় তেখেতও কৈছে যে স্টেপ বাই স্টেপ আমি বাকিখিনি কথা।